Hi everyone, welcome to my channel Education DEE Assam. Bahut bahut important video hoy kiyono Director of Elementary Education aru DEE LPUP r jeto post olaise aru DEE LPUP r post olaise aru oti hun kalai teloka ki korise notice jari korisil je physical verification r karone gotike iyat notice kon asile apnalokok moi joagari dekhuaisil je notice kon ki likha asil এতিয়া কন্ডিশনটো হল যে যেহেতু আপোনালোকক আজিৰ পৰা মানে 14 তাৰিখৰ পৰা যেহেতু আজি মানে আপোনালোকৰ কি হ'ব এই নলেজ সেন্টাৰ ডায়েৰি ডেভেলপমেন্ট ডিপাৰ্টমেণ্টত যেহেতু আপোনালোকৰ ভেৰিফিকেশ্যন ষ্টাৰ্ট হৈছে আজিৰ পৰা আৰু এতিয়া যিসকলৰ অহা নাই সেইসকলৰ কথা মই ক'ব বিচাৰিছোঁ বহুতৰে নাম অহা নাই কিন্তু এইটো হৈছে ফাৰ্ষ্ট ফেজ এইখন হৈছে ফাৰ্ষ্ট ফেজ ইয়াতে আপোনালোকৰ দেখিছে ফেজ ওৱান লিখা আছে গতিকে এইখন হৈছে ফাৰ্ষ্ট ফেজ গতিকে ইয়াৰ পিছত নেক্সট আহি থাকিব আপোনালোকৰ নাম ইয়াত অন্তৰ্ভুক্ত হ'ব আৰু যদি আপোনালোকৰ নাম ইয়াত অন্তৰ্ভুক্ত নহয় তেনেহ'লে জানিব যে আপোনালোকে নিশ্চয় অনলাইন কৰোঁতে কিবা ভুল কৰিছে গতিকে ভেৰিফিকেশ্যন সকলোৰে হ'ব নম্বৰ মাৰ্কছ থকা নাথাকা সেইটো মেটাৰ নকৰে ভেৰিফিকেশ্যন সকলোৰে হ'ব আৰু ভেৰিফিকেশ্যনৰ পিছতহে মেৰিট লিষ্টৰ কাম কৰিব গতিকে এই ভেৰিফিকেশ্যনটো বহুত বহুত ইম্পৰ্টেণ্ট হয় আৰু বহুতে ভয় খাই আছে যে মোৰ নামটো কিয় অহা নাই মই মানে মই ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছিলোঁ ধৰি লওক দৰং গতিকে মোৰ নামটো কিয় অহা নাই কিয় অহা নাই মানে যিহেতু আজি কিহৰ ভেৰিফিকেশ্যন আছে যিদিনাখন যি থাকে আজি আছে কামৰূপ মেট্ৰ' কামৰূপ ৰুৰেলৰ গতিকে কামৰূপ মেট্ৰ' ৰুৰেল যিখিনি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছিল তেওঁলোকৰ আহিছে কিন্তু কিছুমানৰ অহা নাই কিন্তু নাহিলেও কোনো প্ৰব্লেম নহয় নাহিলেও কোনো প্ৰব্লেম নহয় কাৰণ যিহেতু দহদিন সময় দিছে 14 তাৰিখৰ পৰা 24 তাৰিখৰ ভিতৰত গতিকে তেওঁলোকে যিহেতু ভেৰিফিকেশ্যন কৰিব লাগিব গতিকে এইখিনি সময়ৰ ভিতৰতে আপোনালোকৰ নাম আহি যাব যিসকলৰ অহা নাই গতিকে এইটো ভিডিঅ'ত বিশেষকৈ এইখিনিয়ে ক'ব বিচাৰিছোঁ কাৰণ বহুতে কমেণ্ট কৰি আছে যিহেতু আৰু নেক্সট কিবা আপডেট আহিলে জনাই থাকিম বাৰু এইটো চেনেল যিহেতু বিভিন্ন শিক্ষাৰ লগত ৰিলেটেড ভিডিঅ'বোৰ আপলোড কৰা হয় গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব লগতে কাষত থকা বেল আইকনটো অল